हेलो फ्रेंड्स, आशा करूँ आपनालोक सकलोए भाले आछे। आजि मय आपनालोकर आगत एटा नतुन टपिक लै आहिछो। टपिक टु होल जे वन इयर प्लान फर एपीएससी प्रिपेरेशन। जिहेतु आमार ई चेनेल टु टोटली एपीएससी प्रिपेरेशन ऊपर बेस्ड हय, तो मय भाबिलु जे आमि जदि एटा ओवरऑल प्लान बनाय लौं तेतिया आमार यार पिसत प्रोसीड करिबो इजी हब, जे आमि केनेके बुक्स पर पढ़िम, कि बुक्स पढ़िले सुविधा हब। तो आरु याते जिहेतु सबे एपीएससी एस्पायरेंट हय, तो तेउलुकर सहायर कारणे मय ए प्लान टु बनाइछो। ए प्लान टु बनोवार समयत मय निजर पास्ट एक्सपीरियन्स आरु मोर बन्धु बान्धवी जुन सकले एबार इंटरव्यू एपीएससी इंटरव्यू एपियर होइसे, बा मोर सिनियर जुने अलरेडी क्लियर करिसे, तेउलुकर लगत मय कन्सल्ट करि प्लान टु बनाइछो। आरु एतु प्लान एनुका नहय जे आपनालके एतु टोटली फॉलो करिबो लागे। एतु जस्ट मय रेफरेंस हिसाबे दिबो बिचारु, कियनो एजन स्टूडेंट जेतिया नतुनके प्रिपरेशन करा स्टार्ट हय, तेउलुकर सकलोरे कन्फ्यूजन हय जे कुनटु सब्जेक्ट आगत पहु, कुनटु पिसत पहु, कुनटु सब्जेक्ट किमान समय दिबो लागिबो। तो हे कारणे आमी मय ए ओवरऑल एटा प्लान बनाइछु, जते आपनालके इयार पर रेफरेंस लय निजर सुविधामते आपनालके बुक्सबूर बा सब्जेक्टसबूर भगाई लब पारे। बोलक भिडिओ तो आरम्भ करूँ। भिडिओ तो आरम्भ कर आगत मैं आपनालोकक दुटामान पॉइंट कब विचार, जे ए एग्जाम अलमोस्ट वन इयर प्रिपेरेशन टा लागि जाए। मिनिमम वन इयर क्यों कब विचार, जे आजिका एबार पा आमार सिलेबस तो चेंज हो गल। चेंज हो गल माने आमार यूपीएससी लगत सेम हो गल। आमार इटा जीएस पेपर पाँच खन आसे, एसए पेपर आसे, तार उपरि ऑप्शनल दुखन पेपर आसे। सो इमानखिनि सब्जेक्ट होइ परा कारणे आमार इटा पहार आमी इतना बेसिके पढ़िबलगिया आछे, बा बेसि बुक्स बा बेसि सब्जेक्ट्स पढ़िबलगिया आछे। तो गुटेखिनि कवर करार कारणे आमार अलमोस्ट वन इयर टा लागिछे। आरु सेकेंड पॉइंट होल जे आमार ए एग्जाम टुर साइकल टुए वन इयर, मिनिमम वन इयर, कारण प्रिलिम्स हय, तारपिछत मेन्स हय, तारपिछत इंटरव्यू हय। सो गतिके टू एंड हाफ इयर एटा जर्नी होइ जाय। तो आमि जदि प्रिपरेशन करार आगत जदि ए टाइमलाइन टु फिक्स थाके आमार माइंडत, तेतिया आमार बस्तुबुर प्लान करात इजी हय। मय जस्ट आपनालोकक ओवरऑल एटा आइडिया दिसु, एनुका यातके कमो होबो पारे बा यातके बेसी होबो पारे, बा जेनेरली जुनटु हय हेतु मय आपनालोकर आगत कइसु। तार पिसत होल जे आमि ए एग्जाम टो कारणे मिनिमम जदि सिक्स आवर स्टडी करूँ, सेल्फ स्टडी एक्सक्लूडिंग अदर, माने जेनेके कोचिंग बा हेबुर एरी, सेल्फ स्टडी जदि सिक्स आवर्स करूँ तेतिया आमार कारणे भाल हय। कियनो आमि जदि कन्सिस्टेंट लेवलत सदाय जदि सिक्स आवर डेडिकेटेड स्टडी दिउ, तेतिया आमार बस्तुबुर भालके बुझिबो इजी हय, रिवाइज करिबो इजी हय, आरो गुटेबुर सब्जेक्ट कवर करिबो इजी हय। तार पिसत होल जे এই এক্সামটোৰ কাৰণে আমাৰ ডেডিকেশ্যন আৰু পেচনৰ দৰকাৰ হয়, কাৰণ আমি সকলোৱে এস্পায়াৰ কৰি আছোঁ। কোনোবাই এডমিনিষ্ট্ৰেশ্যনত যাব বিচাৰিছে, কোনোবাই পুলিচ ছাৰ্ভিচত যাব বিচাৰিছে, বা কোনোবাই অন্যান্য ছাৰ্ভিচত যাব বিচাৰিছে। চ' যেতিয়া আমাৰ ইণ্টাৰনেল মটিভেশ্যন থাকিব, নিজৰ ফালৰ পৰা ডেডিকেশ্যন থাকিব যে মই এই জবটো কৰিব বিচাৰোঁ, মোৰ এই এক্সামটো ক্লিয়াৰ কৰিব মন আছে, তেতিয়া আমাৰ জাৰ্ণিটো বেছি ভাল লাগিব। আমি বস্তুবোৰ পঢ়ি বেছি ভাল পাম, কিয়নো আমি যিকোনো এটা বস্তুত আমি যদি এনজয় কৰি পঢ়োঁ তেতিয়া আমাৰ বেছি ভাল লাগে, বা আমাৰ বস্তুবোৰ ভালকৈ মনত থাকে। আৰু লাষ্ট পইণ্টটো মই ক'ব বিচাৰোঁ, এই পইণ্টটো সবচে বেছি ইম্পৰ্টেণ্ট হয়। সাধাৰণতে দেখা যায় যে ল'ৰা ছোৱালীবোৰে বা ষ্টুডেণ্টছবোৰে এই এক্সামটো নিজৰ লাইফ এণ্ড ডেথৰ কথা ভাবি লয়, যে এই এক্সামটোৱে মোৰ লাইফৰ সব, এই এক্সামটো ক্লিয়াৰ হ'লেহে মই এজন সফল ছাকচেছফুল পাৰ্চন। কিন্তু সেনেকুৱা নহয়, এই এক্সামটোৰ কাৰণে আমি পঢ়িছোঁ, নিজৰ হাৰ্ডৱৰ্ক দিছোঁ, নিজৰ 100% দিছোঁ। যদি ক্লিয়াৰ হৈছে বহুত ভাল কথা, যদি নাই হোৱা আমি আকৌ ছেকেণ্ড আকৌ ট্ৰাই কৰিম। তাৰপিছত এই এক্সামটোৰ কাৰণে এনেকুৱা নহয়, আমি জাষ্ট এইটো এটা এক্সাম হিচাপে ল'লে আমাৰ কাৰণে বেছি ভাল হ'ব। তো ফাৰ্ষ্টতে মই ক'ব, ফাৰ্ষ্টতে মই ফাৰ্ষ্ট মান্থৰ কাৰণে, মানে ফাৰ্ষ্ট মান্থ মানে মই লিখি দিছোঁ যাতে ৰেফাৰেন্স দিবলৈ সুবিধা হয়। তো ফাৰ্ষ্টতে মই ৰাখিছোঁ পলিটি ছাবজেক্টটো। পলিটি ছাবজেক্টটো কিয় ৰাখিছোঁ, কাৰণ এই ছাবজেক্টটো আমাৰ এটা বেছ ছাবজেক্ট বুলি মানা হয়। কাৰণ এই ছাবজেক্টটো আমাৰ প্ৰত্যেকটো জি এছ ছাবজেক্টৰ লগত কেনে কিবা নহয় কিবাকৈ ৰিলেট কৰিব পাৰি। তো এই ছাবজেক্টটো আমি প্ৰথমত পঢ়ি ল'লে আমাৰ কাৰণে সুবিধা হ'ব, আৰু আমাৰ নিউজ পেপাৰটো বুজিবৰ কাৰণে পলিটিয়ে আমাক বহুত হেল্প কৰিব।
তো আমি ফার্স্ট স্টেপটো কি কৰিব পাৰো? ফার্স্ট স্টেপটো হ'ল যে আমি পলিটি যোনখন 11-12 NCERT আছে সেইকেইখন বহুত ভাল হয়, সেইকেইখনে আমাৰ বেচিক্সটো ক্লিয়াৰ কৰাত ইজি কৰে। তাৰপিছত হ'ল যে আমাৰ কিছুমান বেচিক্স বুকছ আছে সেইকেইখন পঢ়িলে আমাৰ ভাল হয়। ছেকেণ্ড পইণ্টটো হ'ল যে আমি এবাৰ বুকছবোৰ পঢ়ি লোৱাৰ পিছত আমি PYQছবোৰ কৰি ল'ব লাগে, মানে PYQছবোৰ এবাৰ চাই ল'ব লাগে, প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনছবোৰ প্ৰিলিমছ বা মেইনছত। তেতিয়া আমি গম পাম যে কেনেকুৱা ধৰণৰ কুৱেশ্যনছবোৰ সাধাৰণতে সুধিছে লাষ্ট ইয়াৰ। আৰু এইবাৰৰ পৰা যিহেতু চিলেবাছটো চেঞ্জ হৈছে সেইকাৰণে আমি অলপ UPSC কুৱেশ্যনছবোৰো চাব লাগিব, কাৰণ আমাৰ পেটাৰ্ণটো এতিয়া UPSC নিচিনা হৈ গৈছে। তাৰপিছত হ'ল যে আমি যেতিয়া এবাৰ কুৱেশ্যনছবোৰ চাই ল'ম, তেতিয়া আমি যেতিয়া নেক্সট ৰিডিং কৰিম তেতিয়া আমি বস্তুবোৰ ভালকৈ বুজি পাম বা ভালকৈ আমি গম পাম যে কোনখিনি এক্সামৰ কাৰণে ইম্পৰ্টেণ্ট হয় আৰু কোনখিনি নহয়। তাৰপিছত লাষ্ট পইণ্টটো হ'ল যে আমি যেতিয়া বুকছবোৰ এবাৰ দুবাৰ তিনিবাৰ ৰিভাইজ কৰা হ'ব, পঢ়া হ'ব, কুৱেশ্যনবোৰ চাম, তাৰপিছত আমি নোটছটো বনাই থ'ব লাগে, কাৰণ এই নোটছটোৱে আমাক মেইনছত হেল্প কৰিব। চ' নোটছ ইজ মাষ্ট, কাৰণ সেইটোৱে আমাক ৰিভিজনত হেল্প কৰিব। তাৰপিছত ছেকেণ্ডত মই ৰাখিছোঁ ইণ্ডিয়ান ইকনমি। ইণ্ডিয়ান ইকনমি আমাৰ চিলেবাছৰ এটা ডাঙৰ পাৰ্ট কভাৰ কৰে। আৰু ইণ্ডিয়ান ইকনমিটো কি হয়, যেতিয়া আমি ইণ্ডিয়ান ইকনমি আমি কনচেপ্টবোৰ ক্লিয়াৰ হ'ব তেতিয়া আমি নিউজ পেপাৰটো পঢ়িব সুবিধা হ'ব, আৰু আমাৰ কাৰেণ্ট এফেয়াৰ্ছৰ লগত ট'টেলি ৰিলেটেড ছাবজেক্ট হয়, তো কাৰেণ্ট এফেয়াৰ্ছবোৰো আমি বুজিব ইজি হ'ব। তো ইকনমিক্সৰ কাৰণে প্ৰথমতে আমি কি কৰিলে, যিকোনো এটা কোচিং ইনষ্টিটিউটৰ মেটেৰিয়েল লৈ ল'লে হ'ল। মই কিয় কোচিং ইনষ্টিটিউট বুলি কৈছোঁ, সাধাৰণতে যোনবোৰ বুকছ থাকে সেইবোৰ আপডেটেড নাথাকে, কাৰণ আৰু আমি জানো যে ইকনমিটো কাৰেণ্ট বেছড হয়, তো আমাৰ কোচিং ইনষ্টিটিউটবিলাকে বস্তুবোৰ আপডেট কৰি ৰাখে, তো আমাৰ কাৰণে পঢ়িবলৈ ইজি হৈ যায়। তাৰপিছত আমি কি কৰিব লাগে, ৰিলেট কৰিব লাগে ইকনমিকেল টপিকছবোৰ কাৰেণ্ট এফেয়াৰ্ছৰ লগত, যেনেকৈ কিবা বেংকৰ ৰিলেটেড কিবা স্কিমছ আহিলে, কিবা চেঞ্জেছ আহিলে, তো আমি কাৰেণ্ট এফেয়াৰ্ছৰ লগত সেনেকৈ ৰিলেট কৰি যাব লাগিব। তাৰপিছত আহিলে যে আমি প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনছবোৰ, আমি যদি এবাৰ প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনছবোৰ চাওঁ তেতিয়া আমি গম পাম যে আমি নিউজ পেপাৰৰ পৰা কোনবোৰ বস্তু পঢ়িব লাগে ইকনমিক্সৰ কাৰণে। তাৰপিছত আমাৰ হ'ল যে আমি বাৰে বাৰে ৰিভাইজ কৰিব লাগে। ৰিভাইজ কৰি থাকিলে আমাৰ মাইণ্ডত তেতিয়া বস্তুবোৰ থাকি যাব যে আমি এইটো বস্তুত আমি ইকনমিক্সত এনেকৈ এনেকৈ পঢ়িছিলোঁ, তেতিয়া আমাৰ কাৰণে বস্তুবোৰ মনত ৰখাত বা বুজিবত ইজি হ'ব। থাৰ্ডত মই ৰাখিছোঁ জিঅ'গ্ৰাফি। জিঅ'গ্ৰাফিটো এটা বহুত ইণ্টাৰেষ্টিং ছাবজেক্ট হয়, আৰু আমি কাৰেণ্টত মানে আমাৰ ওচৰে পাঁজৰে হৈ থকা বস্তুখিনিৰ লগত আমি জিঅ'গ্ৰাফিটো ইজিলি ৰিলেট কৰিব পাৰোঁ, যেনেকৈ নদীয়ে হওক বা পাহাৰ হওক বা বৰষুণ হওক বা বতাহ হওক, আমি গোটেইবোৰ বস্তু জিঅ'গ্ৰাফিৰ লগত ৰিলেট কৰিব পাৰোঁ। তো ছাবজেক্টটো পঢ়ি ইণ্টাৰেষ্টিং লাগে, আৰু এই ছাবজেক্টটো পঢ়াত আমাৰ সবচে বেছি ইম্পৰ্টেণ্ট বুকছ হ'ল NCERT। NCERT আমাৰ জিঅ'গ্ৰাফিৰ কাৰণে মাষ্ট হয়। তাৰপিছত যেতিয়া আমি এবাৰ NCERTখিনি পঢ়িম, তাৰপিছত কোনোবাই যদি বিচাৰে যে মোৰ এইখিনিখিনি টপিকছৰ কাৰণে মই আৰু কিবা এটা বস্তু আৰু কণ্টেণ্ট লাগে, তো তেতিয়া আমি কিছুমান ষ্টাডি মেটেৰিয়েলছ পঢ়িব পাৰোঁ, হয়তো কিছুমান স্পেচিফিক কোচিং ইনষ্টিটিউট নহ'লে কিছুমান বুকছ থাকে, তো তাৰে মাজত কিবা এটা আমি এটা চুজ কৰি ল'লে হ'ল। তাৰপিছত জিঅ'গ্ৰাফিৰ মেপ প্ৰেক্টিচটো বহুত ইম্পৰ্টেণ্ট আহি পৰে। মেপৰ ওপৰত আমাৰ গ্ৰিপটো যিমান ভাল হ'ব সিমান আমাৰ জিঅ'গ্ৰাফিৰ নলেজটো বাঢ়ি যাব। আৰু ফোৰ্থত হ'ল যে ছেম, জিঅ'গ্ৰাফিৰ যিমান শ্বৰ্ট নোটছ আমি বনাই ৰাখিম সিমান আমাৰ ৰিভাইজ কৰাত ইজি হ'ব, আৰু আমাৰ এক্সামৰ আগত সেইখিনি বস্তুৱে আমাক বহুত হেল্প কৰিব নোটছখিনিয়ে। তাৰপিছত মই ৰাখিছোঁ হিষ্ট্ৰী, আৰু হিষ্ট্ৰীটো আমাৰ এটা বহুত ডাঙৰ চিলেবাছৰ এটা বহুত ডাঙৰ পাৰ্ট, আৰু হিষ্ট্ৰীটো নিজেই এটা বহুত লম্বা ছাবজেক্ট, কাৰণ আমি এনচিয়েণ্ট হিষ্ট্ৰী, মিডিয়েভেল হিষ্ট্ৰী আৰু মডাৰ্ণ তিনিটা আমাৰ সোমাই পৰে। আৰু আমাৰ APSCত এতিয়ালৈ কোনো ৱৰ্ল্ড হিষ্ট্ৰীৰ চিলেবাছত নাই, হয়তো যদি পিছত সোমাই নাজানো, কিন্তু এতিয়ালৈকে নাই, তো আমি ৱৰ্ল্ড হিষ্ট্ৰীটো এতিয়া পঢ়িব নালাগে। তো আমি গোটেই যিহেতু আমাৰ তিনিটা ছাবজেক্ট অলৰেডি আছে, তো আমি ইয়াত অলপ বেছি টাইম দিবলগীয়া হ'ব পাৰে, অলপ সময়টো বেছি দিব হ'ব পাৰে। তো আমি ইয়াৰ কাৰণে কি কৰিব লাগে, ফাৰ্ষ্টতে এনচিয়েণ্ট আৰু মিডিয়েভেলৰ কাৰণে NCERTবোৰ পঢ়িলে ভাল হয়, কাৰণ বহুতো প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰত দেখা গৈছে যে NCERTৰ পৰা কেতিয়াবা ডাইৰেক্ট কুৱেশ্যন সোধে। তাৰপিছত মডাৰ্ণৰ কাৰণে কিছুমান স্পেচিফিক বুক আছে, যিকোনো এখন বুক ছিলেক্ট কৰি তাকে বাৰে বাৰে ৰিভিজন কৰিলে হ'ল। আৰু এগেইন হিষ্ট্ৰীৰ কাৰণে আমাৰ নোটছ মাষ্ট হয়, কাৰণ ইমান লম্বা চিলেবাছটো এক্সামৰ আগত আমি কমপ্লিট কৰা টান হ'ব, তো আমি যদি এতিয়াই পঢ়ি নোটছটো বনাই থৈ দিওঁ তো এক্সামৰ আগত আমাৰ কুইক ৰিভিজন কৰিব ইজি হ'ব।
তাৰ পিছত মই ৰাখিছোঁ এনভাইৰনমেণ্ট। এনভাইৰনমেণ্টটো টোটেলি এটা ডাইনামিক টপিক হয় আৰু আজিকালি দেখা গৈছে যে প্ৰায়ে এনভাইৰনমেণ্টেল ইছ্যুজৰ লগত প্ৰত্যেকটো গভৰ্ণমেণ্ট বা ইণ্টাৰনেশ্যনেল ফৰাম এভৰিথিং চব বহুত কনচাৰ্ণ হোৱা দেখা গৈছে। চ' এনভাইৰনমেণ্ট টপিকটো বহুত ইম্পৰ্টেণ্ট হৈ পৰিছে আৰু এইটো টোটেলি কাৰেণ্ট বেছড হয়, সদায় নতুন নতুন চেঞ্জেছ অহা দেখা যায়। তো আমি এনভাইৰনমেণ্টৰ ওপৰত আমাৰ গ্ৰিপটো ভাল হ'ব লাগিব, ষ্ট্ৰং হ'ব লাগিব। তাৰ কাৰণে আমি যিকোনো এটা চ'ৰ্চ ফিক্স কৰি ল'লে হ'ল। তাৰপিছত আমি কি সদায় আমি এনভাইৰনমেণ্টক কাৰেণ্ট এফেয়াৰ্ছৰ লগত ৰিলেট কৰি লওঁ। যদি কিবা নতুন কিবা স্কিম ওলাইছে, কিবা ইণ্ডেক্স ওলাইছে, তো সেইবোৰ আমি নিজৰ নোটছত আপডেট কৰি থাকিলে হ'ল। তেতিয়া আমাৰ এনভাইৰনমেণ্টৰ নোটছটো এটা হলিষ্টিক নোটছ হ'ব। ছিক্সথত মই ৰাখিছোঁ আসাম স্পেচিফিক ছাবজেক্টছবোৰ। আমাৰ আসামৰ যোনবোৰ ছাবজেক্টছ হয়, আসাম স্পেচিফিক ছাবজেক্ট হয়, এইটো আমাৰ এক্সামৰ কাৰণে সবচে মোষ্ট ইম্পৰ্টেণ্ট হয়, কাৰণ আমি অসম পাব্লিক ছাৰ্ভিচৰ কাৰণে এক্সাম প্ৰিপেয়াৰ কৰি আছোঁ। কিন্তু মই এই ছাবজেক্টটো অলপ পিছত ৰাখিছোঁ, কিয়নো আমি যেতিয়া বেছিক ছাবজেক্টছবোৰ পঢ়ি লওঁ তেতিয়া আমাৰ বস্তুবোৰ বুজাত ইজি হ'ব। আৰু তেতিয়া কি হ'ব, আমি অসমৰ যোনবোৰ পলিটি বা ইকনমি সেইটো ইজিলি ৰিলেট কৰিব পাৰি আমি নেশ্যনেল লেভেলৰ ষ্টাডিজৰ লগত। তো সেইকাৰণে মই অসমটো অলপ পিছত ৰাখিছোঁ, কিন্তু অসমটো সবচে বেছি মাষ্ট হয়। ইভেন আমাৰ ছিলেবাছতো কৈছে যে 33% কুৱেশ্যনছ আমাৰ অসমৰ স্পেচিফিক ছাবজেক্টছৰ পৰাই আহিব। তো আমি কি কৰিব পাৰোঁ, যিকোনো কোচিং ইনষ্টিটিউটৰ মেটেৰিয়েল এটা লৈ ল'লে হ'ল, কাৰণ আমি সেই তাতে আমি গোটেইখিনি বস্তু একেলগে পাই যাম। আপোনালোকে বুকছো পঢ়িব পাৰে, কিছুমান বুকছ আছে বেলেগ বেলেগ আসাম জিঅ'গ্ৰাফিৰ কাৰণে, আসাম হিষ্ট্ৰীৰ কাৰণে। তাৰপিছত আসাম ইয়াৰ বুকখন আমি পঢ়িব লাগিব, কাৰণ আসাম ইয়াৰ বুকখনৰ পৰা আমি বহুতো নতুন নতুন ডাটা পাওঁ বা নতুন নতুন ফেক্টছ পাওঁ অসমৰ ছাবজেক্টবোৰৰ কাৰণে। আৰু তাৰপিছতে এইবাৰ প্ৰায় দেখা গৈছে যে আমাৰ মেইনলি মেইনছত আসাম ট্ৰিবিউনৰ যোনবোৰ এডিটৰিয়েলছ আছে তাৰ পৰা কুৱেশ্যনছ আহে। তো আমি আসাম ট্ৰিবিউনৰ এডিটৰিয়েলছবোৰ আমাৰ প্ৰিপেৰেশ্যনৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হয়। তো আপোনালোকে যিমান পাৰে যেতিয়াই যোনদিনাই আসাম ট্ৰিবিউনৰ কিবা ইম্পৰ্টেণ্ট এডিটৰিয়েল আহে তাৰে শ্বৰ্ট নোটছ এটা বনাই ৰাখিব, তেতিয়া আমাৰ মেইনছত এইটো বেছি হেল্প কৰিব। তাৰপিছত হ'ল যে আমি ইয়াৰ আগৰ ছাবজেক্টছবোৰ প্ৰিলিমছ আৰু মেইনছ দুইটাতে অহা ছাবজেক্ট আছিলে। এতিয়া হ'ল যে আমি নেক্সট বাকীকেইটা মাহত আমি কি কৰিব লাগে, যোনবোৰ অনলি মেইন স্পেচিফিক ছাবজেক্ট সেইবোৰ এবাৰ এবাৰ পঢ়ি থ'ব লাগে, যেনেকৈ এথিক্স যোনখন টোটেলি GS4, তাৰপিছত গভৰ্ণেন্স আৰু ছ'চিয়েল জাষ্টিছ, তাৰপিছত ছ'চাইটি, তাৰপিছত ডিজাষ্টাৰ মেনেজমেণ্ট, তাৰপিছত ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছ, আৰু আছে ইণ্টাৰনেল ছিকিউৰিটি, মই ইয়াতে এড কৰিব পাহৰিলোঁ। তো এইবোৰ ছাবজেক্টো বহুত বেছি ইম্পৰ্টেণ্ট হয় মেইনছত, ইয়াৰ পৰা আমাৰ প্ৰায়ে কুৱেশ্যনছ অহা দেখা যায়। তো এই ছাবজেক্টছবোৰ খালি আমি আগৰ মেইন কোৰ ছাবজেক্টছবোৰ আমাৰ যদি ক্লিয়াৰ থাকে আৰু আমি যদি সদায় নিউজ পেপাৰ পঢ়ি আছোঁ, কাৰেণ্ট এফেয়াৰ্ছ যদি আমাৰ ষ্ট্ৰং হয়, তেতিয়া আমাৰ এই ছাবজেক্টছবোৰ ৰিলেট কৰাত ইজি হয়। তাৰপিছত হ'ল যে আমাৰ অপশ্যনেলটো আমাৰ এক্সামৰ প্ৰিপেৰেশ্যনৰ এটা বহুত ইম্পৰ্টেণ্ট পাৰ্ট হৈ পৰে। তো আমি যেতিয়া এইবোৰ ছাবজেক্টছ পঢ়ি ল'ম, GS ছাবজেক্টছবোৰ পঢ়ি ল'ম এবাৰ এবাৰ, তেতিয়া আমি গম পাম যে কোনটো ছাবজেক্ট আমাৰ বেছি ইণ্টাৰেষ্টিং লাগে পাৰে, কোনটো ছাবজেক্টত আমাৰ অলপ আণ্ডাৰষ্টেণ্ডিংটো বেছি। সেই হিচাপে চবেই নিজে নিজে যেতিয়া অপশ্যনেলটো ছিলেক্ট কৰি ল'ব, তাৰপিছত মিনিমাম 3 মাহ এটা সময় দিলে ভাল হয় অপশ্যনেলক। আৰু মেইনছৰ আগত যদি আমি অপশ্যনেলটো এবাৰ পঢ়ি থওঁ আৰু আমি যদি অপশ্যনেলটো বাৰে বাৰে ৰিভাইজ কৰোঁ বা নোটছ বনাই থওঁ, অপশ্যনেলৰ যদি মেইনছৰ আগত নোটছটো ৰেডি হৈ থাকে, বিশেষকৈ প্ৰিলিমছৰ আগত ৰেডি হৈ থাকে, তেতিয়া আমাৰ মেইনছৰ আগত পঢ়িবলৈ বেছি সুবিধা হয়। লাষ্টত আমি কি কৰিব লাগে, লাষ্ট কেইটামান মাহত আমি কি কৰিব লাগে, আমি যেতিয়া GSবোৰ পঢ়ি হৈ যাব আমাৰ, তেতিয়া আমি বেলেগ নতুন ছাবজেক্ট উঠাব নালাগে। আমি কি কৰিব লাগে, আগৰ যোনবোৰ আমি নোটছ বনালোঁ, আগতে আমি যোনবোৰ পঢ়িলোঁ, সেইখিনিকে বাৰে বাৰে ৰিভাইজ কৰি থাকিব লাগে। আৰু আমি যিমান পাৰোঁ মক টেষ্ট ছল্ভ কৰিব লাগে, প্ৰিলিমছৰ কাৰণে মক টেষ্ট আৰু মেইনছৰ কাৰণে মক টেষ্ট। তো প্ৰিলিমছৰ আগতে আমি যদি 2 hours টেষ্টটো দি থাকোঁ OMR বেছড, তেতিয়া আমি গম পাম যে আমাৰ একুৰেচি লেভেল কিমান, আমি কিমান নিগেটিভ কৰি আছোঁ আৰু আমি কিমানখিনি আমি ৰেডি হৈছোঁ এক্সামৰ কাৰণে। আৰু আমি যিমান পাৰোঁ তেতিয়া আমি যেতিয়া নিউজ পেপাৰ পঢ়ি থাকিম, আমি তাৰ লগত কাৰেণ্ট এফেয়াৰ্ছখিনি আপডেট কৰিব লাগিব। এইখিনিতে মই এটা বস্তু লিখিব পাহৰি গৈছোঁ, কিন্তু আমি যেতিয়া অপশ্যনেল
বা মেইন স্পেসিফিক সাবজেক্টবোৰ পঢ়োঁ বা প্ৰথমৰ পৰা আমি চি ছেটটো লগত লৈ চলিব পাৰোঁ। কাৰণ আমি সকলোৱে জানো আমাৰ প্ৰিলিমছত চি ছেট পেপাৰখনো এড কৰা হৈছে। চৰি মই ইয়াতে লিখিব পাহৰি গ'লোঁ চি ছেটটো। কিন্তু চি ছেটটো আমাৰ বহুত ইম্পৰ্টেণ্ট ফেক্টৰ হৈ পৰিছে প্ৰিলিমছটো ক্লিয়াৰ হোৱা নে নহয়। কাৰণ প্ৰিলিমছত কোৱালিফাইং যদিও হয় কিন্তু বহুতে প্ৰিলিমছত চি ছেটখনে ক্লিয়াৰ কৰিব নোৱাৰে। তো আমাৰ কাৰণে প্ৰিলিমছৰ চি ছেটখনৰ বেছিক আণ্ডাৰষ্টেণ্ডিং হোৱাটো দৰকাৰ। তো আমি হয়তো এটা কৰিব পাৰোঁ যে আমি যেতিয়া জি এছবোৰ পঢ়ি আছোঁ সদায় এক ঘণ্টা চি ছেটৰ কাৰণে দিব পাৰোঁ, নহ'লে স্পেচিফিকলি এমাহ বা এমাহ ল'লে মানে এমাহটো বেছি হৈ যায়। অপশ্যনেলৰ লগত বা মেইন ছাবজেক্ট পঢ়ি থাকোঁতে বা কেতিয়াবা জি এছ ছাবজেক্টৰ লগত আমি চি ছেটটো অলপ অলপ সময় দি গ'লে আমাৰ কাৰণে ইজি হ'ব। তো এইখিনি আছিলে ফ্ৰেণ্ডছ, আশা কৰোঁ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে। কিবা যদি আপোনালোকৰ কুৱেৰিছ আছে আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব পাৰিব, মই আপোনালোকৰ কুৱেৰিছবোৰ ছল্ভ কৰিব বা আনচাৰ দিব ট্ৰাই কৰিম। আৰু ইয়াৰ পিছতো মই এনেকুৱা কিছুমান ভিডিঅ' আনি থাকিম য'ত আমাৰ প্ৰিপেৰেশ্যন স্পেচিফিক হয়, মানে আমি বুকছবোৰতো পঢ়ি যামেই, তাৰ লগতে আমি প্ৰিপেৰেশ্যন স্পেচিফিক কিবা যদি কাৰোবাৰ ডাউট আছে যে কি কি বুকছ পঢ়িব লাগে বা টাইম টেবুল লাগে সেইবোৰ ৰিলেটেডো মই ভিডিঅ'জ বনাম। আশা কৰোঁ আপোনালোকৰ ভিডিঅ'জ এই ভিডিঅ'টোৱে আপোনালোকক অলপ হ'লেও হেল্প কৰিব পাৰিছে। থেংক ইউ।